তুমি চিত্ৰবেত্ৰী মোৰ পৰ্বত নাৰায়ণ তুমি নাথ ময়ো নাথ অন্ত চৰণ সত্ৰৰ ছায়া দিয়া দূৰ কৰা মায়া কৰা দয়া মোক ভগৱন্ত তুমি মোৰ অন্তৰ্যামী তজুভিত ভৈলো আমি জানি কৃপা কৰাহি কেশ দান্তে তৃণ তুলি লওঁ যিমতে সেৱাতৰ দিও মোক সেই উপদেশ তুমি ভক্ত কল্পতৰু বাহিৰে ভিতৰে গুৰু তুমি বিনে নাহি মোৰ আৰ কৃপা কৰা হে হৰি চৰণত ৰক্ষা কৰি দিও মোক সেৱাৰ সহাৰ তুমি হৰি কৃপাময় বাহিৰত গুৰু ৰূপে অনুগ্ৰহ কৰি আছা মোক অন্তৰ্যামী গুৰু ৰূপে তাকে সত্য কৰা মোক তজু নামে সদাৰতি হুক হে কৃষ্ণ হে বাসুদেৱ দৈৱকী নন্দন হৰি নমো নন্দ গোপৰ কুমাৰ কৃপাময় শ্ৰী গোবিন্দ তজু পদ অৰবিন্দ কৰোময়ী লক্ষ্য নমস্কাৰ পদ্ম সম নাভিজাৰ প্ৰণামো বাৰম্বাৰ নমো দিব্য পদ্মমালা ধাৰী নমো পদ্ম সমনেত্ৰ
পদজাৰ শতপত্ৰ নমো ভকতৰ ভয় হাৰি বসুদেৱ সুত কৃষ্ণ তুমি ভকতৰ ইষ্ট কংস চানু ৰাদেৱী মৰ্দন দৈৱকী দয়ানন্দ জগতৰ গুৰু কৃষ্ণ তজু পাৱে কৰোহো বন্দন মোৰ সম পাপী লোক নাহি কেইটি লোক তুমি সম নাহি পাপ হাৰি এ জানি গোবিন্দ মোক যেন জোৰাই কৰিও তোৱা পদে কৰোহো গোহাৰি সহস্ৰ সহস্ৰয়াতি অপৰাধ দিনে ৰাতি কৰোঁ মই মহামূঢ় জন আমি প্ৰভু তজু দাস আকে জানি জগবাস কমিউক শ্ৰী মধুসূদন ধৰ্ম ক জানো মই তথাপি প্ৰবৃত্তি নাই অধৰ্মটো নিৰ্বৃত্তি হয় হৃদয়স্থিত হোৱা তুমি যেন কৰা বাহা স্বামী হৃষিকেশ কৰিব তে নজানো বাহন নাজানো বিসৰ্জন পূজা মন্ত্ৰ নাজানো কিঞ্চিত এতেকে ৰমেশ্বৰ দাস ভৈলো চৰণৰ মোৰ গতি সাধিবে উচিত ৰাম মোৰ গতি সাধিবে উচিত সৰ্বসাক্ষী আত্মা হে শেষ জানা মোৰ চিত্ৰ হৰ
শৰণাগতক মই আতুৰক উপেক্ষা কৰা কৃষক। হে কৃষ্ণ দেৱ মই আতুৰক চৰণে কৰাই উদ্ধাৰ। তিনি তাপময় সংসাৰ নিকাৰ সহিতে নপাৰো আৰ। বাহিৰে ভিতৰে তুমি হৰি গুৰু আছা চৈতন্য ৰূপে। দিওক সুমতি তুমি বিনে গতি নাহিকে কৈলাসৰূপে। হৰি হৰি কৰুণা সাগৰ কৰিও কৃপা আমাক। প্ৰিয়তম আত্মা সখায়েষ্ট গুৰু মানিয়া আছো তোমাক। হে হৰি মোক দুৰাচাৰ বুলি নকৰিবা পৰিহাৰ। তুমি বিনে মহা পতিত পাৱন কোন দেৱ আছে আৰ। নমো নমো ৰাম কৃষ্ণ প্ৰভুদেৱ তুমি মোৰ নিজ গতি। হৈওক সদয় যিমতে ৰহয় তোমাত নিৰ্মল মতি। চৰণত ধৰো কাতৰ কৰোঁ ইবাৰ নিৰিবা হৰি। পতিত পাৱন তুমি নাৰায়ণ নাহিকে তোমাৰ হৰি। নমো নমো কৃষ্ণ তোমাৰ
ভকতি মুকুতি কুকৰি বলে মূৰতাকে মন দিওক শৰণ অৰুণ চৰণ তলে এই ভৱ সাগৰে মজে নাৰায়ণ আতুৰ ভৈলো পাৰ দীননাথক তুমি কৃপাময় চৰণে কৰা উদ্ধাৰ হে হৰিতজু মায়ায়ে আমাক বান্ধিছে কৰি কপট দূৰ কৰা মায়া এ চাপোহ তোমাৰ চৰণ ছত্ৰ নিকট পতিত পাৱন ৰাম নাৰায়ণ চৰণে মোক উদ্ধাৰা আমি পতিতক পতিত পাৱন নামৰ পৰীক্ষা কৰা পতিত পাৱন প্ৰভু নাৰায়ণ প্ৰসিদ্ধ সমস্ত জনে আমি মহাপাপী শৰণে পখিলো ৰাখিও নিজ চৰণে হে হৰিময়ী অনাথ কদায়া কৰেও কয়েক বাৰ কৃপাৰ খেতিতে অৰুণ বৰণ চৰণ ভৈল তোমাৰ কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰেও মনৰ কাম ভকতৰ সংগ সদানুগোচুক মুখেতো আগুণ নাম কোটি কোটি ঘোৰ অপৰাধনিতে কৰোঁ
দাসহে নমানি সমীউক কৃপা অনাদি অনন্ত অচিন্ত ঈশ্বৰ তুমি নিত্য নিৰ্মল গোসায় কুমতে ভজো কেৱল তোমাৰ পদ কমল হে ভগৱন্ত ভজো তোমাৰ অভয় পদ কমলে ময়ে অনাথক ৰাখি ঈশ্বৰ অৰুণ চৰণ তলে হে কৃষ্ণ কৃপা ময় প্ৰভু মোক কৰা কৃপায়ে মান তোমাৰ চৰণে ৰহুক আমাৰ সদায় নিৰ্মল জ্ঞান জয় জগবন্ধু জগত কাৰণ নাৰায়ণ নিৰাকাৰ কেৱলে তোমাৰ চৰণ পংকজে ৰহুক ৰতি আমাৰ দীন দয়াশীল দেৱ দামোদৰ দিনক নেৰিও মোক হেন কৃপা কৰা তজু পাৱে মোৰ সহজে ৰতি মিলোক তোমাৰ চৰণ সেৱাৰ গোবিন্দ নজানো একো পায় যিমতে সেৱাটো ৰহিব কৰোণা কৰিতে হৰি জোৱাই হে প্ৰাণ হৰে দান্তে নধৰে মাগো তোমাৰ পাৱে মোৰ মনম যে তোমাৰ পাৱত ৰহুক হৰি স্বভাৱ জড়তা পপীৰা মৰণে সময়ে হৰে কৰা কৃপা মোক তজু গুণ নাম শ্ৰৱণ স্মৰণ
বচন গোচৰ হোক গোপিনীৰ ধন ব্ৰজৰ জীয়ন মোহন ৰাম গোবিন্দ পৰম সাদৰে শিৰে তুলি ধৰো তজু পদ অৰবিন্দ ৰাম তজু পদ অৰবিন্দ